উইন্ডোজ এপ্লিকেশনত আহিছোঁ, আপোনালোকে দেখিছে ৰিয়েল এপ্লিকেশন লৈ আহিছোঁ। আপোনালোকে ভিডিঅ' ফুল ৱাচ কৰি দেখি যাব আৰু আপোনালোকে কেনেকৈ মই 50% ৰিডিম কোডৰ দ্বাৰা মই ফ্লিপকাৰ্টত পাইছোঁ, কেনেকৈ বজাৰ কোড মাৰি আপুনি ফ্লিপকাৰ্টত পাইছোঁ আপোনালোকক প্ৰুফ দেখুৱাম, লাষ্টত আপোনালোক ফ্লিপকাৰ্টত গৈ দেখুৱাম। এতিয়া চাই থাকক মই কেনেকৈ কৈছিলোঁ, মাই অৰ্ডাৰত ক্লিক কৰিব। এতিয়া মই হোমত আছোঁ, মাই অৰ্ডাৰত কিন্তু ক্লিক কৰিলে পাব, ইয়াতে এটা আছে মাই অৰ্ডাৰ, আপোনালোকে এইটোত ক্লিক কৰিম, দেখি আছে। মই এইটোত ক্লিক কৰি এতিয়া ন'টিফিকেশ্যনটো চাই যাওক, আপোনালোকক আগতে দেখুৱাই দিম, 50% আছে দেখি পাইছে। তাৰপিছত অৰ্ডাৰত ক্লিক কৰিলোঁ, এতিয়া দেখি আছে এইটো মই 500 WRP ৱাৰ্প, এইটো মই পাম। আৰু এইটো দেখক মোৰ প্ৰুফ, মই ফ্লিপকাৰ্টৰ বজাৰ কোড পাইছোঁ আৰু বজাৰ পিন কোড, এইটো দেখি আছে এক্সপায়াৰ ডেট হৈ যাব 2024ত, আপোনালোকে দেখিছে এতিয়াতো 2023 চলি আছে। আৰু এতিয়া গৈ মই ফ্লিপকাৰ্টত গৈ দেখুৱাম, ফ্লিপকাৰ্টত গৈ দেখুৱাই থাকি প্ৰুফটো দেখি থাকিব। আৰু এইটো এপছ লাগিলে মোৰ কমেণ্টত জনাবা, মই লিংক দি দিম আপোনালোকে, মই নহ'লে মোৰ ডিছক্ৰিপশ্যনৰ তলত আপোনালোকে মোৰ চেনেলটো পাই যাব। আৰু আপোনালোকে ফ্লিপকাৰ্টত দেখুৱাই আছোঁ, অলপ দেৰি হ'ব, অলপ থাকিব, ফুল ৱাচ কৰি যাব, ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ দেখিব। আৰু মোৰ চেনেলটো বন্ধুসকল আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আৰু মই ভিডিঅ' আপলোড কৰিলে ন'টিফিকেশ্যন আপোনালোকক মিলি যাব, আপোনালোকক ন'টিফিকেশ্যন মিলি যাব। আৰু মোৰ আই বটমত এইটোৰ ফুল ৱাচ ভিডিঅ' আপোনালোকক দেখুৱাম, আপোনালোকে পাই যাব। তেনেহ'লে বন্ধুসকল ফ্লিপকাৰ্টত পইচাৰ দেখিছে মই 50% পাইছোঁ, আৰু দেখি এতিয়া আপোনালোকে কেনেকৈ ভিডিঅ'টো লাগিছে, ভিডিঅ'টো দেখিছে যদি ভাল লাগে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব। নমস্কাৰ বন্ধুসকল, আপোনালোক ভালেই থাকিব।